হেল্ল' গাইজ, এইটো মোৰ প্ৰথম অসমীয়াত ভ্লগ হ'ব এই চেনেলত। তো এই চেনেলটো স্পেচিয়েলি মই মটৰ ব্লগিং কণ্টেণ্টবিলাকৰ কাৰণে ব্যৱহাৰ কৰোঁ, নাইবা মই মটৰ ব্লগিং ভিডিঅ'বিলাক আপলোড কৰোঁ। তো আজি মোৰ এইটো এটা প্ৰথম অসমীয়া ভিডিঅ' আপোনালোকলৈ, আৰু এইটো এটা দুৰ্ভাগ্যজনক কাৰণত মই এই ভিডিঅ'টো বনাব লগা হৈছে। আৰু মোৰ লগত আছে দেৱজিৎ, অলপ দূৰত আছে সি। আৰু আজি মই ভিডিঅ'টো বনোৱাৰ মেইন কাৰণটো হ'ল, কালি কাৰ্বি আংলঙত যিটো এটা দুৰ্ভাগ্যজনক ঘটনা হৈছিল, দুৰ্ভাগ্যজনক বুলি ক'লেই নহ'ব, এটা নৃশংস হত্যাকাণ্ড হৈছিল। আমাৰ অভিজিত নাথ আৰু নীলোৎপল দাসৰ যি হত্যাকাণ্ড হৈছিল, সেইটোৰ ওপৰত মই কিছুমান কথা আপোনালোকক ক'বলৈ ওলাইছোঁ, আৰু কিছুমান অনুৰোধ আপোনালোকলৈ মই আগবঢ়াব খুজিছোঁ। দেৱজিৎ আৰু মই কিছুমান কথা আলোচনা কৰাৰ অন্তত আমি ঠিক কৰিছিলোঁ যে এটা ভিডিঅ' আমি বনাম, আৰু কিছুমান স্পৰ্শকাতৰ বিষয়ে আমি ভিডিঅ'টোৰ মাধ্যমত আপোনালোকলৈ আগবঢ়াম। তো আপোনালোকে নিজেই বিবেচনা কৰি চাব কি আমি এইটো ক্ষেত্ৰত শুদ্ধ নে আমি ভুল, নাইবা আমি সঁচা কৈছোঁ নে আমি মিছা কৈছোঁ। আপোনালোকে বিবেচনা কৰি চাব, আৰু এই বিষয়ত আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত কৈ দিব। আৰু যদি ভাল পায় ভিডিঅ'টো, নাইবা ভাবে কি এইটো এটা ভাল মটিভ, নাইবা ভাল উদ্দেশ্যৰে আমি সমাজলৈ কিবা এটা বাৰ্তা প্ৰেৰণ কৰিব খুজিছোঁ, তেনেহ'লে এইটো শ্বেয়াৰ কৰি দিব পাৰে। তো আহক আমি আৰম্ভ কৰোঁ। একচুৱেলি এই কেছটো এটা ফেক নিউজৰ ওপৰত আধাৰিত হৈছে। তো আপোনালোকে এটা কথা লক্ষ্য কৰিছে চাগে, এইটো সাধাৰণতে গ্ৰীষ্মকালীন ঋতু যেতিয়া আৰম্ভ হয় তেতিয়া হোৱাটছআপ, ফেচবুক, টুইটাৰ যিকোনো ছ'চিয়েল মিডিয়াতে এটা নিউজ নাইবা এটা গ্ৰুপৰ পৰা কিছুমান মিম ভাইৰেল হয় কি শীতল পানীয় মেছেজ, শীতল পানীয় জাতীয় দ্ৰব্য, আই মিন কোকাকোলা, থাম্বছ আপ, মাজা, এইবিলাকত ইনফেক্টেড ব্লাড নাইবা এইচ আই ভি ইনফেক্টেড ব্লাড ৱৰ্কাৰবিলাকে মানে ইনজেক্ট কৰি কিনে এইটো দূষিত কৰি দিয়া বুলি কোৱা হয়, আৰু ইয়াক যাতে গ্ৰহণ নকৰে তাৰ কাৰণে আহ্বান জনোৱা হয়, যিটো একদম কমপ্লিটলি ননচেন্স। এইটো কোনো বেচলেছ একো নাই, এইটো ফেক নিউজ ট'টেলি। আৰু এটা মানে যোৱাবাৰ মানে কি হৈছিল, জেহাদি বা সোপা ধৰা ৰিলেটেড এটা মানে মানে এনেকুৱা মেছেজ আহে যে তোমালোকে একদম মানে একচুৱেলি এইটো মিছলিডিং কৰা হয়। আমাৰ সাধাৰণ জনতাবিলাকেতো বুজি নাপায় না, তো ফেচবুকত পাইছে তেওঁলোকে ভাবিছে সঁচা কথা, কিন্তু কিছুমান আমি এতিয়া কিছুমান এনেকুৱা মানে নৱপ্ৰজন্মৰ কিছুমানে এইটো ভাবিছে এইটো হয়, কিন্তু তাৰ ভিতৰতো কিছুমানে শ্বেয়াৰ কৰে আৰু এইটোক আগুৱাই লৈ যায়, যিটো একদম বেয়া কথা একচুৱেলি। আৰু তাৰ পৰিণতি হৈছে আমাৰ এই যোৱাকালিৰ ঘটনাটো, যোৱাকালি নহয় আচলতে পৰহি ৰাতিৰ ঘটনাটো, এইটো বহুত বেয়া হৈছে একচুৱেলি। এটা মিছা উৰা বাতৰিৰ কাৰণে দুজন নিৰীহ যুৱকৰ হত্যা হৈ গ'ল, দুজন মানৱ সম্পদ, ভাল মানৱ সম্পদ ধ্বংস হৈ গ'ল। একচুৱেলি দুজন শিল্পী শিল্পী আছিল তাকে, আৰু তেখেতসকলে আমাৰ এই অসমৰ এই যিটো মান আছিল এই বাহিৰত লৈ গৈছিল, গোৱাত তেওঁলোকে পৰিৱেশন কৰিছিল। জনসাধাৰণে যিবিলাকে চাইছে কান্দ নোলাই গৈছে, কান্দ নোলাই গৈছে, আৰু ৰাতি শুব পৰা নাই। মই অসমীয়া হয়, মোৰ মাৰ নাম, মোক দেউতাৰ নাম এনেকে কৈ আছে, মই তথাপিও মানে সিহঁতক তথাপিও মানে একো নাই, তেওঁলোক হিউমেন বিং হবই নোৱাৰে, মই এইটো কৈছো। আৰু একচুৱেলি তাত কিছুমান কথা মই ফেচবুকৰ যোগেদি কিছুমান কথা মানে লক্ষ্য কৰিছোঁ, যিটো 500 বিহাৰৰ পৰা হিজৰা আহিছে এনেকুৱা কৈছে, আৰু তাৰ কাৰণে ডিফুট কোনোবা এজন লোক, নামটো মই মেনশ্যন নকৰোঁ, নাইবা মই পাহৰি গৈছোঁ একচুৱেলি। তো তেওঁৰ এই নিউজটোৰ কাৰণে একচুৱেলি সেই সম্পূৰ্ণ ঘটনাটো সংঘটিত হৈছে বুলি কোৱা হৈছে সকলোৱে। আৰু মানে কি পেপাৰত দিয়া হৈছে যে মানে সেইটো টাইমত বোলে মানে কি আছিল নামটো, পানী যোনী নে কি নাম আছিল, মানে ডকমকা অঞ্চলত মানে এটা মানে সৰু কেঁচুৱা মানে সেইটো টাইমতে বোলে মানে হেৰাইছিল নেকি মানে কোৱা এটা জাষ্ট নিউজত আহিছিল বোলে, তাৰ বেচিছত মানে সেই দুজন ল'ৰাক মানে মানে মাৰি পেলাইছে, মাৰি পেলাইছে সেনেকুৱা এটা বেচিছত বুলি কৈছে মানে মই নিউজত পাইছোঁ আজি। আৰু মানে কি এনে মানে ভাবিছে যে কলা স্কৰ্পিঅ' ধৰি লওক এনেকুৱা এটা ভাবিছে, মানে আজিকালি ফিল্মতো দেখুৱাই ন মানে যে ভিলেন টাইপবিলাকে আহে, মানে সেইবিলাক মানে মানে বেচিছত মানে এটা একচুৱেলি বেয়া হৈছে কথাটো। আৰু পুলিচ প্ৰশাসনৰ যিটো ডি চি পি ছাৰজনে কৈছিল কি তেওঁলোকে ইনফৰ্ম কৰি যাব লাগিছিল, এইটো একদম একদম মানে ক'ব কি বুলি ক'ম মানে কি মই ক'লোঁ আপোনাক, আমি এটা মানে ইণ্ডিয়াৰ উইদিন দ্য বাউণ্ড মানে কাণ্ট্ৰিৰ বাউণ্ডেৰীত আমি ফ্ৰিলি যাব পাৰোঁ, য'তে ইচ্ছা তাকে যাব পাৰোঁ, এভ্ৰিথিং মানে
ইণ্ডিয়াৰ যিটো সীমাৰেখা আছে তাৰ ভিতৰত আমি ফ্ৰীলি মুভ কৰিব পাৰোঁ। তো এইটো আমাৰ সংবিধানে আমাক এইটো পাৱাৰ দিছে। কিন্তু মানে কি এটা মানে কি এটা কনচিডাৰ হয়, ধৰি লওক আপুনি বহুত মানে বিঘ মানে কি একদম এইটো কি কয় মানে বহুত ভিতৰুৱা অঞ্চল গৈছে, মানে য'ত মানে ধৰি লওক একদম ৰিমোট এৰিয়া, বেলেগ কথা। কিন্তু চাওক, এটা মই উদাহৰণস্বৰূপে ক'ব গৈছোঁ, একদম দুৰ্গম অঞ্চলত যেতিয়া ৰাস্তা ঘাট একদম বেয়া হয় তেতিয়া ইনফৰ্ম কৰিব লাগে বাৰু, এইটো এটা নিয়মো থাকে, ইনাৰলাইন পাছ নেবে তেনেকুৱা জাতীয়, সেইটো বুজি পাইছোঁ। কিন্তু ডি চি পি ছাৰ না এচি পি ছাৰ আছিল তেখেতে যিটো মন্তব্য দিছে, একচুৱেলি গা এটা মন্তব্য বুলি কোৱা যায়, একদম তৰল মন্তব্য, এইটো একচুৱেলি একদম ভাল লগা নাই মোৰ। একচুৱেলি যিটো তেওঁলোকে মানে পদক্ষেপ ল'ব লাগিছিল এইটো এতিয়ালৈকে লোৱা নাই, ৰিচেণ্টলি পাইছোঁ 16 ধৰিছে, কিন্তু এতিয়া কি হয়, কিন্তু ল'ৰা দুজনক জানো আমি ঘূৰাই পাম নাইবা শাস্তি জানো আমি যিটো যি ধৰণে বিচাৰোঁ, কেপিটেল যিটো শাস্তি, কেপিটেল যিটো পানিছমেণ্ট সেইটো জানো হ'ব। একচুৱেলি শাস্তিটো কি মানে কি এটা মানে মবে এটেক কৰিছেতো, তো গতিকে সেইটো এনেও পানিছমেণ্টটো হয়তো ইম্প্ৰিজনমেণ্ট হ'ব পাৰে, কিন্তু মানে এটা ধৰি লওক আমি লোক কৈছে যে ফাঁচি দিব লাগে বা এইবিলাক এটা নহয় কন্ট্ৰভাৰ্চি হ'ব এটা বেলেগ। তো একচুৱেলি মই কিছুমান কথা ভাবোঁ কি, তাৰপিছত এই ঘটনাটোৰ পিছত বহুত আৰু যিটো উৰাউটি আৰু বাঢ়ি গৈছে, বহুত কেইটা মানে কথাত মই আৰু মানে পাইছোঁ কি এটা কথা কি মানে কি সেই তাৰে ছাইডৰ মানে কি মানুহবিলাক এটা মই বুজি নাপালোঁ, স্মাৰ্টফোন ব্যৱহাৰ কৰিছে যিমান যি গ'লো এটা স্মাৰ্টফোন আৰু কেইবছৰমান আগতে জংকাৰ শইকীয়াৰ ৰিলেটেড এটা 10 টকাৰ কাৰণে মানে দেউতাকৰ লগত বোলে তেখেতক মানে হত্যা কৰি দিছিল, মানে সেইটো এটা এটা লজ্জাজনক কথা। তাৰপিছত সেইটো ষ্টেপ হোৱাৰ পিছতো আজি চৰি পৰহি এগেইন মানে এটা চেম ঘটনা এটা মানে তাকে একচুৱেলি এইটো নৰ্থ ইষ্ট নাইবা অসমত এইটো বহুত এই যিটো ডাইনি নাইবা এনেকুৱা অসম প্ৰৱণতা বাঢ়ি হা বহুত মানে বাঢ়ি গৈ আছে ডে বাই ডে। আমিতো এতিয়া একবিংশ অধিকাৰ এতিয়া মাজভাগত আমি আছোঁ, ইমান প্ৰযুক্তিবিদ্যা আমাৰ হাতত আছে, আমি স্মাৰ্টফোন ইউজ কৰিছোঁ, জিঅ'ৰ ডাটা উৰাই আছোঁ, ফেচবুক কৰি আছোঁ, টুইটাৰ কৰি আছোঁ, কিন্তু এতিয়াও যদি আমি এই আগৰ এই ধ্যান ধাৰণা কৰি ৰাখি থাকোঁ তেনেহ'লে কেনেকৈ হ'ব? আৰু মানে কি এতিয়া আমাৰ অসমত অসম এটা ধৰি লওক মানে কি প্ৰাকৃতিৰ ভৰা, বহুতে আমাৰ ইয়াত প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব লাগে, নৰ্থ ইষ্ট আমাৰ নৰ্থ ইষ্ট বুলি কয়, কিন্তু এইবিলাক শুনিলে জানো আহিব মানে একচুৱেলি কি মই আজি চালোঁ মানে কি বিভিন্ন ধৰণৰ পেজত মানে এইবিলাক আহিছে, তো মানে কি বাহিৰৰ যিবিলাক দিল্লী বা তেওঁলোকে মানে এনেকুৱা দিছে অসমখন বয়া বা বেয়া এনেকুৱা দিছে, তো নিজৰ বেয়া লাগিছে না, বেয়া লাগিব কেইটামান কাল্পিত কাৰণে গোটেই আমাৰ ষ্টেটখনকে এনেকৈ কৈ দিছে, আমি সেইবিলাক নাভাবোঁ মানে মানে বেয়া লাগে একচুৱেলি। তো জংঘলী বুলি তো তেওঁলোকে নিজকে দিলে দিলে, গতিকে একচুৱেলি আমাৰ এই অসমখনক তেওঁলোকে বিশ্ব দৰবাৰত জংঘলী বুলি একচুৱেলি মানে এইটো দি দিছে। তো কি ক'ম আৰু এইবিলাক ভাষা নাই একচুৱেলি ক'ব। আৰু এটা কথা এই মানে কি ভিডিঅ' যোনে বনাইছিল তাতে চাব মানে এটা মানে কি মানে কি এইটো পুলিচ থাকি মানে তাত আছিল তথাপিও মানে কোনো ধৰণৰ মানে একচুৱেলি তেওঁলোকৰ ৰেস্কিউ আই থিংক কৰিব পাৰিলে, অভিয়াছলি কৰিব পাৰিলে, তেওঁলোকৰ পোচাক এটা পিন্ধি আছে, তেওঁলোকৰ দায়িত্ব আছে, দায়িত্ব আছে প্লাছ মানে কি অবভিয়াছলি কৰি আছে আৰু হিউমিলিটি নাই বুলি কয়, কিন্তু তেখেতে এটা মানে পুলিচ মানে কি আৰক্ষী বিষয়ে মানে কি আমাক মানে সদায় মানে ঘটনা কৰা ৰাখিব লাগিব, তেওঁলোকে চাইছে তাকে ফটো লৈ আছে তেখেতে। এইটো আৰু এটা কথা আপোনালোকক কওঁ, আৰু এটা ৰঙতে ৰং চাইছে বহুতে বহুতে ৰঙতে ৰং চাইছে মাৰিছে মানে এইটো হ'ব নালাগে একচুৱেলি। চবতকৈ ডাঙৰ প্ৰব্লেম এতিয়া মই এটা কথা ক'ব খুজি আছিলোঁ, এইটো মৰেল পুলিচ, এইটো বহুত মানে আজিকালি কিবা এটা জাষ্ট চাপ'জ এক্সিডেণ্ট হ'ল নাইবা কিবা এটা সামান্য প্ৰব্লেম হ'ল ৰাস্তা ঘাটত কিবা এটা হৈ গ'ল, তাতে মৰেল পুলিচবিলাকে মানে আগতে ইনভলভ হৈ যায়, মৰেল পুলিচ মানে এইটো বহুত বেছি মানে প্ৰভাৱ দেখা গৈছে একচুৱেলি, একদম বেয়া বস্তু এইটো একদম কি তেওঁলোকৰ মৰেল পুলিচ দেখাব কিয় আহিছে, তেওঁলোকৰ বেলেগ কি কাম বন নাই নেকি, বেলেগৰ ইমান কিয় একচুৱেলি কিবা এটা কোনোবা এজনে কিবা কৰিছে তুমি মাৰিছা মই মাৰিম এনেকুৱা হ'ব নালাগে নহয়, এইটো বহুত বেয়া একচুৱেলি। আৰু এই যে ভিডিঅ'বিলাক বনাব আৰু কিবা এটা এক্সিডেণ্ট হ'ব ৰেস্কিউ কৰা নাইবা নাই আগতে কেমেৰা ল'ম আমি চেলফি উঠাম নাইবা ফটো মাৰিম ভিডিঅ' কৰিম তাৰপিছত দি দিম, এইটো হ'ব নালাগে। এই টেকন'লজি ডেভেলপ হৈছে আমাৰ ভালৰ কাৰণে, কিন্তু আপোনালোকে বেয়া কামত ব্যৱহাৰ কৰে, বিজ্ঞানৰ অৱদান বা অভিয়া হৈ গৈছে, এইটো বিজ্ঞান এটা অভিয়া হৈ গৈছে এইটো। আৰু এই ইয়াৰ ওপৰত আমি বেলেগ আৰু ক'ব নালাগে, কিন্তু মানে কি এটা মানে কি আমি যিমান যি ক'লেও মানে কি ইয়াৰ ওপৰত ন্যায় বিচাৰোঁ আৰু মানে কি যিবিলাক মানে ধৰিছে মানে কি এৰেষ্ট কৰিছে সিহঁতক পানিছমেণ্ট দিবতো লাগিব, এইটোতো আমি ভালকৈ একদম একচুৱেলি উচ্চস্তৰীয় এটা তদন্ত লাগে আমাক, চি বি আই তদন্ত আমি দাবী জনাওঁ, আমি
দাবী মানে কি আমি বিচাৰোঁ একচুৱেলি প্লাছ মানে কি তাত মানে এজ এ নিউজত মানে আহিছে মানে তাত বহুত মানে কি যিবিলাকে মানে মাৰিছিল বা মানে এতিয়া কৰিছিল তাতে বহুত সদস্য এতিয়ালৈকে পোৱা নাই তদন্ত মানে কি এইটো কয় মানে মানে চানডিং কৰি থাকক আৰু মানে একেলগে মানে কি এৰি নিদিব মিনিমাম তাতে ত্ৰিছজনতো আছে ত্ৰিছজন তাতে ত্ৰিছজন মানুহেতো মানে তাৰ কাৰণে ৰাখি আছে তো বাকী পোন্ধৰজন বা বাকী বিছজন মানুহকো যাতে আমি বিচাৰি পাওঁ তাৰ কাৰণে তদন্ত জাৰি কৰি ৰাখক আপোনালোকে এৰি নিদিব আৰু এইখিনি একচুৱেলি মেইন কথা এইখিনি আৰু কেইটামান আমাৰ তৰফৰ পৰা কেইটামান আপোনালোকলৈ অনুৰোধ আছে স্পেচিয়েলি ইউথ চামৰলৈ কি আপোনালোকে ফেচবুক নাইবা ছ'চিয়েল প্লেটফৰ্ম ইউজ কৰে তাৰ মিছইউজ নকৰিব মিছইউজ নকৰিব কিবা এটা আপোনালোকে নিউজ পাইছে ফেচবুক পেজত নাইবা কোনোবা এটা পেজৰ পৰা তো আপোনালোকে প্ৰথমতে নিউজটো সত্য নে অসত্য বিচাৰ কৰক আপোনালোকৰতো এইখিনি সক্ষমতা আছে কি সঁচা নে মিছা নে এইটো কিবা বেলেগ মিছলিডিং তো তাৰপিছত আপুনি শ্বেয়াৰ কৰক অন্যজনলৈ পঠাওক নাই নাই নিউজত চাব লাগে নিউজতো চাব লাগে বস্তুটো হতকৈ পাব্লিছ নকৰে নহয় তো সেইটো এটা কথা কিবা কেতিয়াবা কি হয় তেওঁলোকে ডাইৰেক্ট একো বিবেচনা নকৰাকৈ ডাইৰেক্ট শ্বেয়াৰ কৰি দিয়ে তাৰ ওপৰত বেলেগবিলাকে এনেকৈ ভাবে কি এইটো সঁচা এইটো একচুৱেলি এটা মানে আপুনি শ্বেয়াৰ কৰিছে তাৰপিছত বেলেগ এজনে শ্বেয়াৰ কৰিছে তো তেনেকৈ মানে কি ছ'চিয়েল মিডিয়া প্লেটফৰ্মটো বহুত হিউজ না তো তাৰ কাৰণে বহুত জলদি স্প্ৰেড হৈ যায় তো এইটো এটা একচুৱেলি বেয়া প্ৰভাৱ টেগ কৰে এইবিলাক আৰু তো একচুৱেলি ছ'চিয়েল মিডিয়া আমি ভাল ধৰণে যদি মানে ভাল ব্যৱহাৰ কৰিব পাৰোঁ 20% ভাল 80% বেয়াতে মানে স্পেচিয়েলি মই পেজবিলাকৰ যিবিলাক এডমিন আছে মই অলপ ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে এই পাব্লিচিটিৰ কাৰণে যিটি নিউজ প্লিজ পাব্লিছ নকৰিব মই হাজাৰ কৰি কৈছোঁ প্লিজ পাব্লিছ নকৰিব কাৰণ তাৰ কাৰণে আপোনালোকৰ চবকে কোৱা নাই কিন্তু সেই কেইটামানৰ কাৰণে আজি চাওক দুজন এই প্ৰতিভাশালী যুৱকৰ অকাল মৃত্যু হ'ল আৰু এটা কথা হা মানে কালি এই নিউজটো স্প্ৰেড হোৱাৰ পিছত গধূলি মানে হা এটা মই মানে সেই পষ্ট পাইছোঁ পষ্ট মানে মিম মানে তেওঁতে কৈছে যে চুলি দীঘল হৈছে চুলি দীঘলৰ কাৰণে বোলে সেই মানে উৎপল দাসক মানে আমি সোপা ধৰা তেওঁলোকে সোপা ধৰা বুলি ভাবিছে আৰু তাৰ ওপৰত মানে সেই ভিত্তিত মাৰিছে চুলি মানে চুলি দীঘল এটা মানে কি আজিকালি ফেশ্বন আৰু যে শিল্পী এজনে এজনে সেইটো এটা বেগুকা নাইবা সেই বুলি একচুৱেলি মই নাভাবোঁ এইটো এইটো টোটেলি ৰিডিকুলাছ ননচেন্স কি এইবিলাক চুলি দীঘল এনেকুৱা মিম নাবানাব যদি এইটো ভিডিঅ' মানে ধৰি লওক সেইজন পেজৰ যদি এডমিন বাই চান্স চাইছে মই আপোনাক একদম কৈছোঁ যে সেনেকুৱা আপোনাৰ শত্ৰুতা নাই কিন্তু আপোনালোকে প্লিজ ভাবক এবাৰ কাৰণ এই সৰু সৰু বস্তুবিলাকৰ কাৰণে বহুত ডাঙৰ এটা ঘটনা ঘটিছে আৰু মানে কি জাষ্ট অলপ লাইক বা কিবা হ'ল কাৰণে জিটি বনাই জিটি বনাই নিদিব চাওক ভালকৈ কিবা এটা বনাইছে সকলোৱে চাব সকলোৱে লাইক কৰিব কিন্তু এনেকুৱা ইম'চনেল কিছুমান বস্তু কিছুমান ফেক নিউজ বনাই কিনে নিজৰ পেজৰ এইবিলাক জনপ্ৰিয়তা এনেকৈ মানে আপোনালোকে আশা নকৰিব নাইবা বেলেগৰ লাইফক লৈ আপোনালোকে খেলা নকৰিব খেলা ধূলা কৰিছে না একচুৱেলি একদম এইটো তো আমি এইখিনিয়ে ক'ম ইয়াতকৈ বেছি নকওঁ কাৰণ বেছি আমি আৰু ক'ব গ'লে এগ্ৰেছিভ হৈ যাব তো বহুতে আৰু বেলেগ বেলেগ কিবা মন্তব্য দিব পাৰে যিটো আমি নিবিচাৰোঁ আমি এজ এ ইউথচামৰ পৰা কিছুমান কথা কৈছোঁ আপোনালোকক কিছুমান চাজেশ্যন আমি বিচাৰোঁ আৰু কিছুমান আমাৰ যিবিলাক ভাল লগা নাই সেইবিলাক আপোনালোকক ক'লোঁ তো এই আজিৰ কাৰণে এইটো এটা দুখ লগা অধ্যায় আছিল থেংক ইউ আৰু এটা কথা এইটো আপোনালোকে মানে কি এৰি নিদিব যেতিয়ালৈকে এটা ন্যায় নাপায় তেতিয়ালৈকে লাগি থাকি লাগি থাকক আমিও লাগি আছো উই ওয়ান জাস্টিস ফৰ বৰ্ড অফ নীলোৎপল দাস এণ্ড অভিজিত নাথ থেংক ইউ গাইজ এণ্ড প্লিজ শ্বেয়াৰ দিছ ভিডিঅ' এণ্ড লাইক দিছ ভিডিঅ' এণ্ড প্লিজ কমেণ্ট ডাউন দিলোঁ হা একদম কমেণ্ট কমেণ্ট কৰিব কমেণ্ট লিখি দিয়ক আপোনালোকৰ আমাৰ গালিও যদি দিব খোজে গালিও দি দিয়ক হা আপোনালোকে ভুল হৈছে গালি দি দিয়ক আপোনালোকে কমেণ্ট কৰক তো থেংক ইউ and bye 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 bye